হেল্ল' এব্ৰিয়ন আমি সকলোৱে জানো যে আমাৰ দেশৰ যদি সেনা এজনৰ কিবা হয় যদি সেনা এজন আঘাতপ্ৰাপ্ত হয় তেতিয়া আমাৰ সকলোৰে বেয়া লাগে আপোনালোকে নিশ্চয় গম পাইছে যোৱাকালিৰ পৰা আমাৰ এজন পাইলট পাইলট বুলিয়ে কৈছো তেওঁ পাকিস্তানত বন্দী হৈ আছে আপোনালোকে হয়তো ইতিমধ্যে খবৰটো পাইছে কিন্তু এই খবৰটো আমাৰ অসমতে হওক বা আমাৰ ইণ্ডিয়াত হওক বেয়াকৈ ভাইৰেল হৈছে বা এটা মিছা ভাইৰেল হৈছে আপোনালোকক কৈ দিওঁ মই আপোনালোকক ৰিকুৱেষ্ট কৰাৰ বাবে এইটো ভিডিঅ' বনাইছো চাওক কিবা এটা ভাইৰেল কৰাৰ আগতে বা আপোনালোকে কিবা এটা পোষ্ট কৰাৰ ফেচবুক পেজবোৰৰ যিবোৰ ফেচবুক পেজ আছে তেওঁলোকৰ মালিকবোৰক কৈছো এডমেণ্টবোৰক কৈছো তেওঁলোকে কিবা পোষ্ট এটা শ্বেয়াৰ কৰাৰ আগতে সঁচা এটা জানি ল'ব চেষ্টা কৰিব সেইটো হৈছে কি আচলতে আমাৰ যিটো অভিনন্দন ছাৰ এজন পাইলট বুলিয়ে কৈছো আপোনালোকে নিশ্চয় গম পাইছে তেওঁক পাকিস্তানত বন্দী কৰি থোৱা হৈছে আৰু তেওঁ নিজে ভিডিঅ' কৰি কৈছে যে পাকিস্তানৰ আৰ্মী তেওঁক একো শাস্তি দিয়া নাই বা তেওঁৰ লগত একো বেমি জেলি কৰা নাই তেওঁ নিজে টুইটাৰ যোগে বা তেওঁলোকে ভিডিঅ' বনাই শ্বেয়াৰ কৰিছে আপোনালোকে ইউটিউবত চাই চাব পাৰে তাৰ বাহিৰত ইউটিউবত এনেকুৱা মিছা মিছা ভিডিঅ' শ্বেয়াৰ হৈছে যে তেওঁক মাৰি আছে তেওঁক মাৰি পেলাইছে তেওঁক মাৰি চকুত বান্ধি মুখত মাৰি কিবা কিবি কৰি ভিডিঅ' এটা ভাইৰেল কৰিছে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে নিশ্চয় চাব পাইছে সঁচা কথা বা আপোনালোকক যদি সঁচা তথ্য এটা দিব যাওঁ যিটো আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্ট আছে তেওঁলোকে যেতিয়ালৈকে ডিক্লেয়াৰ নকৰে তেওঁলোকে যেতিয়ালৈকে টুইট নকৰে আপোনালোকে প্লিজ এনেকুৱা নিউজবোৰ শ্বেয়াৰ নকৰিব য'ত কেৱল আমি দুখে পাই থাকো আপোনালোকে ভাবে নেকি এইটো শ্বেয়াৰ কৰাৰ কাৰণে আমাৰ কিবা ভাল লাগিছে আপোনালোকে এবাৰ ভাবি চাওক আমাৰে সৈনিক আমাৰে এজন মানুহ সেই মানুহজনক মৰা ভিডিঅ'টো আপোনালোকে নিজে শ্বেয়াৰ কৰি বেলেগক দেখাই আছে এইটো একেবাৰে বেয়া কাম হৈছে সেইবাবে মই আপোনালোকক ৰিকুৱেষ্ট কৰাৰ বাবে এইটো ভিডিঅ' বনাইছো যে আমাৰ ইণ্ডিয়াৰ এজন সৈনিক তেওঁক যিয়ে হত্যা কৰিছে যিয়ে মাৰিছে বা যিয়ে শাস্তি দি আছে সেই ভিডিঅ'টো শ্বেয়াৰ কৰাতকৈ সেইটোৰ প্ৰতি আমি গুৰুত্ব দিয়াটোহে দৰকাৰ আপোনালোকে ফেচবুক পেজৰ যিবোৰ মালিক আছে বা আমাৰ অসমৰ যিবোৰ নিউজ আছে সেই নিউজটো চাই ভালকৈ সকলোখিনি জানি শ্বেয়াৰ কৰাৰ আগতে তেওঁলোকে পোষ্টটো লিখাৰ আগতে প্লিজ সকলোখিনি ডিটেইলছ চাই ল'ব কাৰণ আমাৰ ফেচবুকৰ পেজবোৰত এনেকুৱা এনেকুৱা বস্তু শ্বেয়াৰ হয় যি নেকি সঁচা বুলি কেতিয়াও ভাবিব নোৱাৰি কিছুমান থাকে এটা দুটা কিন্তু বেছিভাগ মিছা হৈ যায় যিয়ে নহওক কিয় আপোনালোকক এটা ৰিকুৱেষ্ট কৰাৰ বাবে ভিডিঅ'টো বনাইছো যিটো আমাৰ অভিনন্দন ছাৰ তেওঁৰ যিটো পোষ্ট আপোনালোকে নজনাকৈ নুশুনিকৈ মানে আপোনালোকে নজনাকৈ প্লিজ শ্বেয়াৰ নকৰিব এইটো মোৰ ফালৰ পৰা ৰিকুৱেষ্ট এইটো আপোনালোকক ক'ব লগা আছিল সেইবাবে ভিডিঅ'টো বনাই দিছো কাৰণ মোৰ কোৱাৰ বাবে একো ৰাস্তা নাছিল ভিডিঅ'টোৰ সহায়ত আপোনালোকক কৈ দিছোঁ এইটো প্লিজ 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 শ্বেয়াৰ নকৰিব চ' আজিৰ এইটো ভিডিঅ'ত এইখিনিয়ে জয় হিন্দ বন্দে মাতৰম জয় আই অসম